আজি প্রতিযোগিতা আৰু এখন নগাঁও টাইটান্স ভার্সেস মিকি ভেটা মরিগাঁও কাবাডি দল কাবাডি দিবলৈ গৈ আছে বিকি খুব সুন্দৰ খেলুৱৈ তেখেত পইণ্টছ টু নগাঁও টাইটান্স 4-3 এইখন খেলৰ পাছতে আমাৰ প্ৰথম ৰাউণ্ডৰ খেলসমূহ অন্ত পৰিব দ্বিতীয় ৰাউণ্ডৰ বাবে টীমসমূহক সাজু হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ খেলখনৰ পাছতে আমি খেলুৱৈ তালিকা ঘোষণা কৰিম ছেকেণ্ড ৰাউণ্ডত যোৱা খেলুৱৈ দলসকলক স্কোৰবোৰ্ডত নামসমূহ বিচৰা হৈছে সেই কমিটিৰ যাৰ হাতত নাম আছে আপুনি আহি ছেকেণ্ড ৰাউণ্ডত আগবঢ়া খেলুৱৈ দলসকলৰ নাম ইয়াত বিচৰা হৈছে দ্বিতীয় ৰাউণ্ডৰ খেল আৰম্ভ হোৱাৰ প্ৰাক মুহূৰ্তত এটি বিহু নৃত্য অনুষ্ঠান ৰখা হৈছে সেইসমূহ ৰাইজক সেই বিহু নৃত্য উপভোগ কৰিবৰ বাবে থাকিবলৈ অনুৰোধ জনোৱা হৈছে মাজৰ পৰা ধৰিলে ইহঁত দুটা সুন্দৰ একদম হাত দুখনৰ মাজতে পৰিছেগে উৰি যায়
এটা তাক নেরে আৰু মই গাওৰে গম তাম আমাৰ তো সসালৰ আমাৰ তো সসালৰ ইটো ইটো তাৰ লগত থাকে যে উনি যা ভাই সমসমৰ লগত এই আপোনা ভিনিয়ক লগত যে থাকে যে ইয়া যে গম পালো জুদান ইয়া হাত মিলালে নহয় দুইটাই লাভ কৰিছে 14 পইণ্ট আৰু আজাদ ক্লাবে লাভ কৰিছে 4 পইণ্ট আমাৰ দুগা পিতেক নে খেল আজাদ ক্লাব সেই চাৰিতে আছে দৌড়ায় সুপার টেকেল অন হ্যালো সেকেন্ড রাউন্ডের কারণে যখন দল অলরেডি কোয়ালিফাই করেছে সেই দল সমূহের নাম গাই দিছো আর আপনার হ্যালো হ্যালো আপনাদের সাজু হয়ে থাকব প্রথম রাউন্ড শেষ হওয়ার নিউ মিনিষ্টার ক্লাব চলিত চলিত খেলখনির বিজয়ী দল নিউ মিনিষ্টার ক্লাব নগাঁও আঞ্চলিক ক্লাব পি জি স্টার ডাঙলো হাই স্কুল আর চলিত খেলখনির জয় দল এই পাঁচটি দল খেলখনি শেষ হওয়ার লগে লটারি যোগে সেকেন্ড রাউন্ডের খেল সাজু হয়ে থাকবলে অনুরোধ জানাব জানো কি হল জানো কি হলগে তারপর প্রথম রাউন্ডের খেল শেষ হওয়ার লগে লগে এটি বিহু নৃত্য অনুষ্ঠান রখা হয়েছে সেয়ে বিহু নৃত্য পরিবেশন করবলগিয়া নৃত্যশিল্পী সকল সাজু হয়ে থাকি অনুরোধ জানাইছো বিহু নৃত্য পরিবেশন করব ইতিমধ্যে সরুকলকা স্টেডিয়ামত বিশ্ব রেকর্ড প্রতিষ্ঠা করা বিহুতী সকলের মাজর আমার চলচলির ধরলে চাকে Thank you.
তিনিচুকীয়া মেঘালয় এটা এই সেইটো টিমো ভাল খেলি থাকে এই সিহঁতৰ টিমটো সেইটো লৈছে নাই স্কোর হৈছে দহ আৰু নগাঁও টাইটেন্স ১৯ হে গুছি আ দুই পইণ্ট যাব নালাগে আৰু লগতে হয়তো আৰিফুল ব্লগছতো চাবলৈ তেনেকে কেমেৰা ঘূৰাই আছে কালিলৈ হয়তো আৰিফুলেও এই খেলখন আপলোড কৰিব পাৰে সুন্দৰ ৰাইট ইয়াৰ আমি খেলপথাৰলৈ আহিবলৈ অনুৰোধ জনাইছো বিহু নৃত্য পৰিৱেশন কৰিবৰ বাবে অধীৰ অপেক্ষাৰে ৰৈ থকা নাচনীসকলক আৰু তেওঁলোকতকৈ অধীৰ অপেক্ষাৰে ৰৈ থকা দৰ্শকসকলক হেল্ল' বিহু নৃত্য উপভোগ কৰিবলৈ অনুৰোধ জনাইছো বিহু নৃত্য চলি থকা সময়তে পাচিটি দলক এপ্ৰিল কক্ষত বিচৰা হৈছে বিহু নৃত্য শেষ হোৱাৰ লগে লগে ছেকেণ্ড ৰাউণ্ডৰ খেল আৰম্ভ হ'ব সেয়ে লটাৰীৰ কাৰণে